দীপৰ বিলৰ সমীপত ডাম্পিং গ্ৰাউণ্ড পৌৰ নিগমৰ বিৰুদ্ধে পামহি কাৰ্বিপাৰা ৰাইজৰ ক্ষোভ দীপৰ বিললৈও অখনি সংকেত আনিছে ডাম্পিং গ্ৰাউণ্ডে প্ৰথমে চন্দপুৰ এবাৰ বৰাগাঁও গুৱাহাটী পৌৰ নিগমে পশ্চিম বৰাগাঁৱত স্থাপন কৰা ডাম্পিং গ্ৰাউণ্ডক লৈ জাঙুৰ খাই উঠিছে পামহি কাৰ্বিপাৰাৰ ৰাইজ কিয়নো দীৰ্ঘদিনৰ পৰা পেলোৱা লাখ লাখ টন জাবৰে সৃষ্টি কৰিছে দুৰ্গন্ধময় পৰিৱেশ যাৰ ফলত ভাবুকি আহিছে বৃহত্তৰ অঞ্চলবাসীলৈ লগতে দীপৰ বিললৈও আনিছে অখনি সংকেত উল্লেখ্য যে বৰাগাঁৱত জাবৰ পেলোৱাক লৈ বৃহত্তৰ অঞ্চলবাসীয়ে বহু প্ৰতিবাদ আৰু আলোচনা কৰিছিল প্ৰশাসনৰ সৈতে কিন্তু ৰাইজৰ প্ৰতিবাদকো নেওচি পৌৰ নিগম কৰ্তৃপক্ষই প্ৰতিদিনেই পেলাই আহিছে জাবৰ যাক লৈ তীব্ৰ অসন্তুষ্টি প্ৰকাশ কৰিছে অঞ্চলবাসীয়ে যোৱা ন মাহত এই যি আৱৰ্জনা পেলাইছে এই আৱৰ্জনাই ইতিমধ্যে তাত এক পাহাৰ সদৃশ অৱস্থাৰ সৃষ্টি কৰিছে আৰু তাৰ পৰা ওলোৱা যি দুৰ্গন্ধ এই দুৰ্গন্ধই অকল মানে আমাৰ এটা এলেকা নহয় মইনাখুৰুং পামহি চকৰদেউ ধলবমা দেওচতাল মাঘুৱাপাৰা চকৰদেউ মিকিৰপাৰা পাছপাৰা বৰাগাঁও এই সমগ্ৰ অঞ্চলত আজিৰ তাৰিখত থাকিব নোৱাৰা অৱস্থা আৰু যদি আপুনি এখন কাপোৰ এখন বগা কাপোৰ এখন যদি আপুনি ধুই মেলি থৈ দিয়ে তাত দেখিব অলপ পিছতে তাত ক'লা হৈ মাখি পৰি থাকে অঞ্চলবাসীৰ অভিযোগ গুৱাহাটী পৌৰ নিগমৰ কৰ্তৃপক্ষই জাবৰ নিষ্কাশনৰ নামত কেৱল ভেকু ভাওনাহে কৰি আহিছে গুৰুত্ব দিয়া নাই বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ অসুবিধাত সেয়েহে অহা সাতদিনৰ ভিতৰত ডাম্পিং গ্ৰাউণ্ড বন্ধ কৰি জাবৰসমূহ উঠাই নিনিলে ধাৰাবাহিক আন্দোলন চলোৱাৰ হুংকাৰ ক্ষুব্ধ ৰাইজৰ জাবৰ নিষ্কাশন কৰিম বুলি কেৱল আমাক আবহাৱা দি আহিছে এই আবহাৱাৰে আমি অতিষ্ঠ হৈ গৈছোঁ এতিয়া এই সমগ্ৰ অঞ্চলবাসী ওলাই আহিছে আমি সাতদিনৰ সময়সীমা দিছোঁ এই সাতদিনৰ সময়সীমাৰ ভিতৰত যদি গুৱাহাটী পৌৰ নিগম কৰ্তৃপক্ষই যদি ব্যৱস্থা হাতত নলয় তেনেহ'লে এক আমি দীঘলীয়া এক তীব্ৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে আমি আন্দোলন কাৰ্যসূচী চলাই যাম জনসাধাৰণৰ জীৱনৰ প্ৰতি গুৰুত্ব নিদি বৰাগাঁৱক ডাম্পিং গ্ৰাউণ্ড কৰা কাৰ্যক গৰিহণা দিছে অঞ্চলবাসীয়ে অনাগত দিনত এই বিষয়টোৱে স্থানীয় ৰাইজক অধিক ক্ষোভিত কৰি তোলাটো নিশ্চিত সেয়েহে পৌৰ নিগম কৰ্তৃপক্ষই এই সন্দৰ্ভত কেনে পদক্ষেপ গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় প্ৰভাত মাহাতুৰ সৈতে বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট দ্য নিউজ প্লাছ